যে find the value of question mark in the number series. Find the value of question mark in the number series. Eto hoy gol type 1 aru eta hoy gol type 1. Type 2 find the wrong number in the series. What is the value of question mark in the number series? নহলে type 2 hobo find the wrong number in the series. Oh, এটা সোয়া আমি পঢ়ি আছো নাম্বাৰ সিৰিজৰ লগত কিছুমান থাকে তোমাৰ লেটাৰ সিৰিজও থাকে কিন্তু বেংকৰ এক্সামত পাৰ্সপেক্টিভৰ পৰা এটুই আহে তোমালকৰ ঠিক আছে নাম্বাৰ প্লাস লেটাৰো তোমাৰ থাকিব প্ৰথম তুমি নাম্বাৰ সিৰিজ পঢ়িলোৱা যদি আমাৰ দৰকাৰ হয় বা তোমালকৰ ৰিকোয়াৰমেন্ট হয় মই লেটাৰ সিৰিজও দেখাই দিম লেটাৰ সিৰিজ মানে ABCDEF এটো হ'ব ঠিক আছে এটো ৰিজনিংত পৰি যায় মেইনলি আৰু লেটাৰ প্লাস তোমাৰ নাম্বাৰ সিৰিজও থাকে এইবিলাক বেসিকে SSC এইবিলাক পৰীক্ষাত আহে ইয়াতে তোমালকে বেসিক্যালি দেখা পাবা নাম্বাৰ সিৰিজ হ'ব লিখিছো হা নেক্সট হৈ গৈছে লিখিছো এটা ধৰা মই কলো এটা টাইপ 1 টো আমি চাই লও ঠিক আছে কি হ'ব এটা নাম্বাৰ সিৰিজ দিয়া থাকিব সিম্পল মই কৈছো ধৰা মই কলো যে আছে 2 4 6 8 ওকে তাৰপিছত হৈ গল 10 তাৰপিছত হৈ গল কোৱেশ্চন তো অপচন থাকিব ধৰা মই কলো A আছে অপচন 12 B আছে অপচন ধৰা বলে 6 C আছে অপচন 8 D আছে অপচন 13 E আছে none of these এনেকুৱা ধৰণৰ তোমাৰ কোৱেশ্চন থাকিব ওকে একদম ইজি কোৱেশ্চন দেখাইছো এটো গম পাইছে ইয়াতে আনসাৰ কিমান হ'ব 12 তো ইয়াতে তুমি ভাবা ইয়াতে কেনেকে কৰিছা ইয়াতে কি হৈ গৈছে এই দুটা নম্বৰ ডিফাৰেন্স কিমান আছে 2 আছে মানে 2 + 2 4 4 + 2 6 6 + 2 8 8 + 2 10 so next to কি হ'ব +2 that is equal to হ'ব এটো হৈ গল নাম্বাৰ সিৰিজ মানে সিৰিজত কি হ'ব তুমি চাব লাগিব যে সিৰিজটো কি ৰুলত চলি আছে তাত কি এটা ৰুল চলি আছে যে +2 +2 +2 হৈ আছে নে +1 +2 +3 +4 এই হিচাপত গৈছে নে প্লাস এনেকুৱা হ'ব পাৰে +1 স্কয়াৰ +2 স্কয়াৰ +3 স্কয়াৰ +4 স্কয়াৰ +5 স্কয়াৰ এই হিচাপত হ'ব পাৰে ঠিক আছে বুজিছা কথাটো নহলে আৰু এটা কি হ'ব পাৰে চোৱা কেতিয়াবা থাকিব যে ইনটু থাকিব মাল্টিপ্লিকেশন হ'ব যে যত নেকি তোমালকৰ ভ্যালুটো বহুত বেছিকে বাঢ়িব বুজিছা কিছুমান কোৱেশ্চন আছে ধৰা মই এনে ৰেন্ডমলি এটা লৈছো হা লিখিবলৈ এনে বুজিবলৈ কাৰণে মই কৈছো যেনিবা ধৰা মই বোলো এটোৱে সিৰিজ আছে এনেকুৱা ধৰণৰ আছে প্ৰথম তুমি 2 পালা 4 পালা 8 পালা 16 পালা 32 পালা ওকে তাৰপিছত ধৰা ডট এনেকৈ গৈ আছে তো ইয়াতে কি হৈছে ইনটু হৈ আছে না ডাবল হৈ গৈছে 2 * 2 4 4 * 2 8 8 * 2 16 16 * 2 32 তো নেক্সট 32 * 2 হ'ব হ'ব তো ইয়াতে চোৱা তুমি এডটা সিৰিজত এখিনি লেকেটো একে ধৰণকে গৈ আছে প্ৰায় হয়নে তাৰপিছত কি হৈছে জাম্প হৈছে ইয়াতে যেনিবা তোমাৰ 64 হ'ল তাৰপিছত আকৌ কিমান আহিব 128 আহি গ'ল তো বহুত বেছি বাঢ়ি গ'ল না ইয়াত ইয়াৰকে গ'লে কিমান পাব ম্যাক্সিমাম 2 ডিজিট নাম্বাৰে থাকিব 3 ডিজিট নাম্বাৰটো নহয়গে তো এইটো কি হৈ গ'ল মাল্টিপ্লিকেশন সিৰিজ বা এনেকে ধৰা এটা মই কলো 2 আছে তাৰপিছত 4 আছে তাৰপিছত মানি লোৱা তোমাৰ বলে 12 আছে তাৰপিছত 48 আছে ধৰা তাৰপিছত মানি লোৱা 128 আছে তাৰপিছত মানি লোৱা যে 426 আছে তাৰপিছত মানি লোৱা 1136 আছে ডট তো এনেকুৱা ধৰণৰ সিৰিজ হলে কি গম পাবা এটো কি হয় মাল্টিপ্লিকেশন সিৰিজ ইট ইজ তো মই কৈছো তোমালোকৰ এপ্ৰোচটো কি হ'ব ঠিক আছে আৰু এটোটো হৈ গল টাইপ 1 ডট কি হ'ব যে কোৱেশ্চন মাৰ্ক থাকিব কোৱেশ্চন মাৰ্কত তুমি ভ্যালুটো ক'ব লাগে কোৱেশ্চন মাৰ্ক তোমাৰ এন্ড অফ দা কোৱেশ্চন থাকিব পাৰে লাষ্টতো থাকিব পাৰে বা মাজতো থাকিব পাৰে বা ষ্টাৰ্টিংতো থাকিব পাৰে মানে ইয়াতে এটো ধৰা এটো মুহাৰি পেনি মই হলো ইয়াত কোৱেশ্চন মাৰ্ক আছে ইয়াতে ধৰা এটো থাকিব পাৰে হ'ব লাষ্টত থাকিব পাৰে মিডলত থাকিব ষ্টাৰ্টিংত থাকিব পাৰে এটো হৈ গল টাইপ 1 আৰু টাইপ 2 কি হয় ৰং নাম্বাৰ সিৰিজ মানে কি হ'ব যেনিবা 2 4 6 8 আছে ন এটো আছে 8 আছে এটা 8 ৰ জায়গাত যেনিবা মই হলাই পেনি ইয়াত 9 লিখি দিছো হ'ব তো এটোটো এটা ৰুলত গৈ আছে তো এটো ভুল হৈ আছে না
এটো কি হ'ব লাগিছিল 8 হ'ব লাগিছিল এটো নাই তো এটো কি হ'ব তুমি সিলেক্ট কৰিবলৈ যাও ঠিক আছে এটো ভুল হৈ আছে এটো হৈ গ'ল ৰং নাম্বাৰ সিৰিজ তো প্ৰথম তোমালকে নরমালটো শিকি লোৱা বিকজ ৰং নাম্বাৰ সিৰিজটো অকমান কমপ্লেক্স হয় ঠিক আছে একো নাই একেই বস্তু হয় তোমাৰ ইয়াৰ কনসেপ্ট ঠিক থাকিব তুমি ৰং নাম্বাৰ সিৰিজত তুমি লগাব পাৰিবা কিন্তু মই কৈছো এট লিষ্ট তোমাৰ কোৱেশ্চন মাৰ্ক থকা কোৱেশ্চনকৈ অকমান হলেও টাফ হয় আৰু আজিকালি পৰীক্ষাত তোমালোকৰ ৰং নাম্বাৰ সিৰিজ বেছিকে আহা হৈছে বুজি পালা কি হৈ যায় এটা টাইপৰ কোৱেশ্চন আহি আছে সবে পাৰি আছে কি কৰিব অকমান টুইক কৰি দিব হ'ব বুজি পালা সো ৰং নাম্বাৰ সিৰিজও আমি পঢ়িম কিন্তু ফাৰ্স্ট আমি কোন পঢ়িম এটো কোৱেশ্চন মাৰ্ক থকা সিৰিজ হৈ গ'ল এটা চোৱা এপ্ৰোচটো কি হ'ব তোমালোকৰ ঠিক আছে মই প্ৰথম বুজাই দিছো বুজি লোৱা তাৰপিছত তোমালোকে লিখি ল'বা আৰু এইবিলাক থাকিবই মই এড কৰি যাম এইবিলাক লিখাবিলাকো থাকিব হ'ব তো মই কি কৈ আছো যে নাম্বাৰ সিৰিজৰ যেটা কোৱেশ্চন আহিব তো তোমালোকৰ হাতত দুটা ৰাস্তা থাকিব ঠিক আছে এপ্ৰোচ কেনে কৰিবা দুটা ৰাস্তা তুমি ভাবা হ'ব এটা হৈ গ'ল কি প্লাস মাইনাস মানে ধৰা মই কলো এফালে যদি প্লাস হৈ আছে তুমি উল্টাকে যদি সিৰিজ লিখা মাইনাস হৈ থাকিব না এটা হৈ গ'ল প্লাস মাইনাসৰ সিৰিজ মানে অলপ ইনক্ৰিমেন্ট হৈ যাব অলপ লাহে ইনক্ৰিমেন্ট হ'ব তো হেতু কি কম আমি প্লাস মাইনাস সিৰিজ আৰু এটা কি থাকিব মাল্টিপ্লিকেশন সিরিজ মাল্টিপ্লিকেশনৰ অপোজিটটো কি হয় ডিভিজন হ'ব এফালৰ পৰা যদি এনেকে প্লাস হৈ গৈ আছে এফালৰ পৰা মাইনাস হৈ গৈ আছে এফালৰ পৰা যদি ইনটু হৈ গৈ আছে এফালৰ পৰা কি ডিভাইড হৈ গৈ আছে হ'ব তো মই কৈছো হয় প্লাস মাইনাস সিরিজ হ'ব অর ইট উইল বি মাল্টিপ্লিকেশন ডিভিজন সিরিজ হ'ব তো এটো কেনেকুৱা ধৰণৰ হয় মই এটা তোমালোকক এনালজি দিম ঠিক আছে এনালজি মানে কম্পাৰিজন দিম তোমালোকে এটা গেম খেলিছা ট্ৰেজাৰ হান্ট বুলি কয় গেম বা তোমালোকে শো বিলাক চাইছা ন ট্ৰেজাৰ হান্ট মানে কিবা এটা তোমালোকৰ বহুত ধৰা দামী বস্তু বা দামী নহলেও ইম্পৰ্টেন্ট বস্তু খেল হয় এইবিলাক ট্ৰেজাৰ হান্টত কি হয় যে ধৰা তোমালোকৰ দুটা পাৰ্টনাৰ হৈ গ'ল তোমালোকৰ দুটা পাৰ্টনাৰ মই হোষ্ট সাপোজ মানি লোৱা তো মই কলো যে এটা কিবা মোবাইল আছে ঠিক আছে এইটো কোনবা এটা জেগাত মই লুকুৱাই থৈ দিছো তাৰপিছত তোমালোকক কি কৰিছো মই হিন্টস দিছো হ'ব হিন্টস দিছো যে এটো এনেকুৱা ৰাস্তাত তুমি যাব লাগিব তাত গৈ সুধিব লাগিব কাবাক ঠিক আছে সেই হিচাপত তুমি গৈ লাষ্টত কি হ'ব তুমি ট্ৰেজাৰটো ফাইন কৰিবাগে হয়নে তো আমাৰ ইয়াত হেতু তুমি ভাবিলো ইয়াতে আমাৰ ট্ৰেজাৰ হান্টত কি হ'ব আমাৰ গোলটো হ'ব যে আমি কোৱেশ্চন মাৰ্কটো কি আছে হেতু বিচাৰ হৈ গ'ল আৰু আমাৰ হাতত বেছি কমপ্লেক্স নাই আমাৰ হাতত দুটাই ৰাস্তা আছে সদায় মনত ৰাখিবা আমাৰ হাতত কেইটা ৰাস্তা আছে দুটাই ৰাস্তা আছে এটা হৈ গ'ল কি প্লাস মাইনাস হৈ যাব পাৰে লাহে বা এটা একদম ধামধুম বাঢ়িব পাৰে মাল্টিপ্লিকেশন ডিভিজন এই দুটাই আমাৰ হাতৰ ৰাস্তা আছে এতিয়া যদি কোৱেশ্চনটো মাল্টিপ্লিকেশন ডিভিজনৰ হয় ঠিক আছে মাল্টিপ্লিকেশন ডিভিজনৰ হয় আৰু তুমি যদি প্লাস মাইনাসৰ ৰাস্তাত সোমাই যোৱা কি হ'ব আমি ট্ৰেজাৰটো নাপাম ঠিক আছে বুজি পালা তো ভুলটো তাতে হয় এটা বহুতে কি কৰে নাম্বাৰ সিৰিজৰ কোৱেশ্চন হলে ডাইৰেক্টলি মাইনাস কৰিবলৈ আৰম্ভ কৰি দিয়ে প্লাস মাইনাস সিৰিজ হলে মাইনাস কৰিব লাগিব তুমি চাব লাগিব ডিফাৰেন্সটো কিমান আছে কিন্তু হেতু কাৰেক্ট মেথড নহয় কি হ'ব তেতিয়া যিকিটা প্লাস মাইনাস সিৰিজ আছে হেকিটা ওলাই যাব যিকিটা মাল্টিপ্লিকেশন সিৰিজ আছে হেকিটা নোলাও হ'ব বুজি পালা সো তুমি হেতু কেয়াৰফুল থাকিব লাগিব ষ্টাৰ্টিংতে তে কোৱেশ্চনটো চাই উঠি তুমি গম পাব লাগিব যে হেতু প্লাস মাইনাসৰ সিৰিজ হয় হেতু মাল্টিপ্লিকেশন ডিভিজনৰ সিৰিজ হৈ গ'ল বুজি পালা এটা চোৱা তুমি চাই উঠি কেনেকৈ গম পাবা তুমি চাই উঠি কেনেকৈ গম পাবা যে এটো সিৰিজটো প্লাস মাইনাসৰ হয় নে মাল্টিপ্লিকেশন ডিভিজনৰ হয় তো মই কি কৈছো তোমালোকক সদায় যিকিটা ডাঙৰ নাম্বাৰ আছে হেকিটা চাবা সিৰিজ যেনেকৈ মই ইয়াতে চাইছো ডাঙৰ নাম্বাৰ কি আছে চোৱা এটো সিৰিজৰ ডাঙৰ নাম্বাৰ কি আছে 10 আৰু 12 তো তোমাৰ এটো কি আছে ইনটু হৈছে জানো 10 into 1 10 10 into 2 20 10 into 3 30 এনেকুৱা নাম্বাৰ নাই তো এটো কি আছে প্লাস মাইনাসৰ আছে কিছুমানে ইজি হয় ডিটেক্ট কৰিবলৈ এই হিচাপ এটোত চোৱা ঠিক আছে এই ডাঙৰ নাম্বাৰ কিটা চোৱা এটোত প্লাস হলটো বহুত প্লাস কৰিব লাগিব 600 700 প্লাস কৰিব লাগিব তেতিয়াহে পাবা কিন্তু ইনটু যদি কৰা কিমান আছে 4 3 12 হৈ আছে ন গোটাগুটি মানা 400 মানা এটো 1200 মানা 4 3 into 3 নিচিনা লাগি আছে মোক বুজি পালা তো এটো কি আছে মাল্টিপ্লিকেশনৰ সিৰিজ আছে হ'ব তো তুমি সদায় কি কৰিবা তোমাক সিৰিজটো প্লাস মাইনাসৰ হয় নে মাল্টিপ্লিকেশন ডিভিজনৰ হয় কোনে ক'ব তোমালোকক ডাঙৰ নাম্বাৰ কেইটাই ক'ব ঠিক আছে সৰু নাম্বাৰ চাই উঠি তুমি কনফিউজ নহবা চোৱা এটো 240 স্টাৰ্ট হৈছে এটো 240 স্টাৰ্ট হৈছে এটো 240 স্টাৰ্ট হৈছে তুমি কি গম পাবা হ'ব কাৰণ ষ্টাৰ্টিংত চোৱা 2 into 2 4 হ'ব 2 plus 2 4 হ'ব হয়নে কিন্তু ডাঙৰ নাম্বাৰ যেতিয়া হৈ যাব ইয়াত যদি মই প্লাস 2 কৰো 428 আৰু ইনটু যদি মই কৰি দিও 800 সামথিং হৈ গ'ল
হয়নে ডিফাৰেন্সটো বহুত আছে হ'ব তো ইয়াত তোমাৰ ধৰা পৰি যাব তাৰ নেচাৰটো হ'ব যে প্লাস মাইনাস হয় নে মাল্টিপ্লিকেশন ডিভিজন